Hey friends, welcome back to another vlog. I'm Yuvraj, and I'm going to say to channel Yuvraj Vlogs. So guys, আজি মানে দেখিছে ঘৰতে আপোনালোকে সাইকেল চলাই থাকিব পাৰিব এই বস্তুটো বনালো DIY ইনডোৰ সাইকেল ট্ৰেইনাৰ আহক কেনেকৈ বনাব পাৰি এইটো আপোনালোকক দেখাম So friends, আপোনালোকে দেখিব পাইছে এই বস্তুটো বনাবৰ কাৰণে আপোনালোকক লাগিব এনেকুৱা দুখন কাঠ একে সাইজৰ এপিনেও লগাব লাগিব দেখিব পাইছে তাৰ পিছত এনেকুৱা দুডাল কাঠ লাগিব এপিনেও সেম সাইজৰ এপিনে দুডাল সেম আৰু এপিনে দুডাল সেম ওপৰত এখন টকটা কাঠৰ এপিনেও সেম ইয়াত ভি শেপত কাট কৰিব লাগিব ভি শেপত কাট কৰি পেলাই গোটেইখিনি এসেম্বল কৰিব লাগিব আৰু দেখিব পাইছে তো ফ্ৰেণ্ডছ ইয়াৰ লগে লগে আৰু এটা বস্তু লাগিব এইটো DMXৰ পাইপ এপিনে ওডাল লগাব লাগিব এপিনে ওডাল লগাব লাগিব সেম So friends, এনেকৈ ইনডোৰ সাইকেল ট্ৰেইনাৰটো বনাব পাৰি ঘৰতে সাইকেল চলাওক আৰু ভিডিঅ'টো কেনে পালে কমেণ্টত জনাব লাইক কৰিব শ্বেয়াৰ কৰিব আৰু সাবস্ক্ৰাইব কৰিবলৈ পাহৰিব